প্রাক্তন মন্ত্রী তথা দক্ষিণ করিমগঞ্জ সমষ্টির তিনবার প্রাক্তন বিধায়ক সিদ্দিক আহমেদ ডাঙরিয়া আছে, আপনিও আহি উপস্থিত হয়েছে। মই আজি প্রায় চারিদিনের পর ইয়াতে আছো, হসপিটাল লই একদম কলাক্ষেত্র লই আছো। তো তরুণ গগৈ ডাঙরিয়া আজি আমার মাজত নাই, তেও বহুতখিনি কাম করে গৈছিলে গোটেই অসমৰ কারণে। যেতিয়া অসমৰ অত্যন্ত বেয়া পরিস্থিতি আছিলে আৰু এই বেয়া পরিস্থিতিটো তেওঁৰ দিনত তেওঁ ফার্স্ট যেতিয়া এটা বহুত আন্দোলন কৰিব লগা হেৰি কৰিব লগা হৈছিলে, মানে সংস্কার কৰিব লগা হৈছিলে বহুত কিনি। তেওঁ তেতিয়া আপোনালোকে জানে যে এক্সট্রিমিষ্টৰ প্ৰবলেম আছিলে, তেতিয়া মানুহবিলাকে বহুত কৰ্মচাৰীবিলাকে ধর্ম পোৱা নাছিল। এনেকুৱা পরিস্থিতিৰ পৰা গোটেই অসমখন তেওঁ উঠাই লৈ আহিছিলে। আজি আমি গোটেই অসমবাসী আজি আমি বহুত দুঃখিত। নিশ্চয় আমি লৈ যাম, আমি আমার ব্লক কংগ্রেস, আমি আমার ডিস্ট্রিক্ট কংগ্রেসত লৈ আমি চিতাকে নিম লৈ যাম, তাত গৈ আমি চিতাভস্ম করিম। পাপড়ি সিদ্দিক আহমেদ ডাঙরিয়াই তেখেতৰ চিতাভস্ম করিমগঞ্জলৈ লৈ যাব, তাতো এটা পাৰিলে সমাধি কথা হয়। চিতাভস্ম যেহেতু সকলো ব্লক কংগ্রেসলৈ লৈ যোৱা হ'ব, আমি সেই কথা ইতিমধ্যে জনাইছোঁ। বিপুল যাম আমি আপোনাৰ ওচৰলৈ পুনৰ এবাৰ, আপুনি আমাক দৃশ্য দেখুৱাওক, বাহিৰ ভাগৰ দৃশ্য দেখুৱাওক। তাত দলৰ কর্মীসকল ইতিমধ্যে আহি উপস্থিত হৈছে, অন্য লোকো আহি উপস্থিত হৈছে। ভিতৰ ভাগৰ দৃশ্য যেহেতু দেখুৱাত কিছু অসুবিধা, পৰৱৰ্তী সময়ত পুনৰ যাম। কিন্তু সমান্তৰালভাৱে যিহেতু ভাস্কৰ আছে আমাৰ সৈতে, ৰুক্মিণী গাঁৱত আছে, গীৰ্জাঘৰত আছে, গতিকে তাত পৰিৱেশ বা প্রস্তুতি এই সন্দৰ্ভত ভাস্কৰে আমাক দেখুৱাব। দুটা দৃশ্য সমান্তৰালভাৱে আমি দেখুৱাই গৈছোঁ, বিপুল বৰ্মনে এইফালে দেখুৱাই গৈছে। ভাস্কৰ, আহিছোঁ আপোনাৰ ওচৰলৈ। পাপৰি চাওক, যিহেতু তেওঁ চৰকাৰী বাসগৃহত যেতিয়া নীতি নিয়ম যিখিনি বৌদ্ধিক কেতিয়াও সম্পন্ন হ'ব, তাৰ পাছতেই তেওঁৰ ওচৰলৈ লৈ অনা হ'ব। প্ৰথমে ৰুক্মিণী গাঁৱত থকা যিটো গীৰ্জাঘৰ, সেই গীৰ্জাঘৰত লৈ অনা হ'ব আৰু ইয়াক ইতিমধ্যে সাজু কৰি তোলা হৈছে গীৰ্জাঘৰটো। মই ভিডিঅ'জনী প্ৰভাস আছে মোৰ লগত, মই সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ প্ৰথমে দেখাব চেষ্টা কৰিম। এই মুহূৰ্তত যিহেতু প্ৰাক্তন মুখ্যমন্ত্ৰী নৰসিংহদেৱে আজি গীৰ্জাঘৰ, মছজিদ, গতিকে নামঘৰ, লগতে উগ্ৰতাৰা দেৱালয়ৰ পৰা আৰম্ভ কৰি শুক্লেশ্বৰ দেৱালয়লৈ তেওঁ নৰসিংহদেৱে লৈ যোৱা হ'ব আৰু তাত যিসকল লোক সমবেত হ'ব সেইসকলে তাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। আৰু ইতিমধ্যে আমি কৈছোঁ যে বৌদ্ধিক নীতি নিয়ম সম্পন্ন হোৱাৰ পাছতেই ঘৰৰ পৰা প্ৰাক্তন মুখ্যমন্ত্ৰী নৰসিংহদেৱে প্ৰথমে লৈ অনা হ'ব ৰুক্মিণী গাঁৱত থকা এই গীৰ্জাঘৰটোলৈ, আৰু য'ত ইতিমধ্যে গীৰ্জাঘৰত সুন্দৰকৈ ইয়াত ব্যৱস্থাপনা গঢ়ি তোলা হৈছে। যিহেতু প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী যি কাৰ্যকালৰ সময়ত তেতিয়া তেওঁ আচলতে সকলো জাতি ধৰ্ম সকলো লোককে তেওঁ সমদৃষ্টিৰে আচলতে চাইছিলে, সকলোকে সমানে মৰম কৰিছিল বা ভাল পাইছিল। আৰু ইতিমধ্যে তেওঁ ইচ্ছা আছিলে যে তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ নশ্বৰতে সকলোতে, বিশেষকৈ গীৰ্জাঘৰ হওক বা মছজিদ হওক, নামঘৰ হওক, সকলোতে তেওঁক এবাৰ দৰ্শন কৰাব নিব লাগে, এনেধৰণৰ তেওঁৰ এটা ইচ্ছা আছিল। আৰু যাৰ বাবে এই মুহূৰ্তত সেই ইচ্ছা পূৰণৰ বাবেই আজি এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই মুহূৰ্তত মই ইতিমধ্যে কৈছোঁ যে ৰুক্মিণী গাঁৱৰ চাৰ্চৰ ভিতৰৰ পৰিৱেশ মই যদি সম্ভৱ হয় ভিতৰৰ পৰিৱেশ কিছু দেখাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। আৰু এয়া এনেদৰেই সকলো সাজু কৰি তোলা হৈছে, যিহেতু 9:30 ইয়াত আহি উপস্থিত হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী নৰসিংহদেৱ লৈ অনা হ'ব। আৰু আনি ইয়াত যিহেতু খ্ৰীষ্টান ধৰ্মী যিসকল লোক থাকিব সেইসকলোকে তেওঁলোকক তেওঁলোকৰ যি নীতি নিয়ম সেই নীতি নিয়ম সম্পন্ন কৰিব। আৰু ইয়াত তেওঁলোকৰ সেই নীতি নিয়মৰ মাজেৰে তেওঁলোকৰ যি প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী যি শেষ শ্ৰদ্ধাঞ্জলি সেই শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। তাৰপাছতেই তেওঁ নৰসিংহদেৱ লৈ যোৱা হ'ব নামঘৰলৈ, সুন্দৰপথ থকা যিটো নামঘৰ থাকিব তাত থকা সেই নামঘৰটো সেই একেই সুন্দৰভাৱে তেওঁলোকে যিহেতু ব্যৱস্থা গ্ৰহণ কৰিছে বা বৌদ্ধিক